নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো আহক ধনুৰাশিৰ লোকসকলৰ বাবে অহা আগষ্টৰ মাহটো কেনেকুৱা যাব ধনুৰাশিৰ লোকসকলৰ নামৰ প্ৰথমটো হাৰ হৈছে ধনটো ধ বা ফ বা ভাৰ আৰম্ভ হয় চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইসকল ব্যক্তিৰ সৈতে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চি অল চিলেক্ট কৰি দিব চ' প্ৰথমতে জানো আহক ধনুৰাশিৰ লোকসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত তেনেকুৱা হ'ব ধনুৰাশিৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো আপোনালোকৰ ৰোগৰ স্থানৰ অধিপতি হৈছে শুক্ৰ গ্ৰহটো ধনুৰাশিৰ অধিপতি বৃহস্পতি গ্ৰহটো যিহেতু তৃতীয় স্থানত আছে আৰু ইয়াৰ পৰা দৃষ্টি পৰিব পঞ্চম দৃষ্টি পৰিব সপ্তম স্থানত সপ্তম দৃষ্টি পৰিব নৱম স্থানত আৰু নৱম দৃষ্টি পৰিব আপোনাৰ একাদশ স্থানত ছ' এইখিনি সময়ছোৱাত আপোনালোকৰ পৰাক্ৰমৰ জৰিয়তে আপোনাৰ ব্যৱসায়ৰ ক্ষেত্ৰত উন্নতি দেখা গৈছে পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰত ভাল দেখা গৈছে আপোনাৰ প্ৰতি বা পত্নীৰ সৈতে বৰ্তমান ভাল দেখা গৈছে তাৰপিছত আপোনালোকৰ পৰিশ্ৰমৰ জৰিয়তে বৰ্তমান ভাগ্যৰ ক্ষেত্ৰত উদয় দেখা গৈছে ভাগত বৃদ্ধি দেখা গৈছে আপোনালোকৰ পৰিশ্ৰমৰ জৰিয়তে ইনকামত বৃদ্ধি দেখা গৈছে ইচ্ছা পূৰ্তিৰ ক্ষেত্ৰত বৃদ্ধি দেখা গৈছে কিন্তু ৰোগৰ স্থানৰ ক্ষেত্ৰত যদি চাওক যিহেতু বৃহস্পতিৰ অধিপতি হৈ আপোনাৰ স্বাস্থ্যৰ স্থানৰ অধিপতি হৈ যিহেতু এটা কাৰক ৰাশিলৈ বহি আছে আৰু কেইটামান শুভ ঘৰত দৃষ্টি দি আছে চ' এইখিনি সময়ছোৱাত আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা মজবুতে থাকিব তাৰপিছত আপোনালোকৰ যদি চাওক এতিয়া ৰোগৰ স্থানৰ ক্ষেত্ৰত ৰোগৰ স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো বৰ্তমান ভাগ্য়ৰ স্থানত আছে চ' এঘাৰ আগষ্ট তাৰিখলৈকে যিহেতু শুক্ৰ গ্ৰহটো ইয়াতে থাকিব সেইখিনি সময়ছোৱাত আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত বা ৰোগৰ ক্ষেত্ৰত বিশেষ অসুবিধা নাই কিন্তু এঘাৰ আগষ্টৰ তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো যেতিয়া আপোনালোকৰ কৰ্মস্থানত সোমাব তেতিয়া আপোনালোকৰ শুক্ৰ গ্ৰহটো ৰিলেটেড যিবিলাক আপোনালোকৰ অসুখ থাকে যেনেকুৱা ধৰি লওক দুৰ্বল দৃষ্টি ছালৰ কমি যোৱা কেটেৰেগ বা কিডনী ৰিলেটেড ষ্ট'ন এইবিলাক ৰিলেটেড অসুখত আপোনাৰ ভুগিব পাৰে আপোনাৰ জন্মকুণ্ডলীত শুক্ৰ গ্ৰহটোৰ স্থিতি অনুযায়ী এইবিলাক ৰোগৰ কম বেছি পৰিমাণে দেখা দিব চ' ৰোগৰ স্থানৰ ক্ষেত্ৰত বৰ্তমান ইমান এটা বেয়া নহয় আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও মজবুতে থাকিব এতিয়া চাওঁহ আপোনালোকৰ ইনকামৰ স্থানৰ ক্ষেত্ৰত ইনকামৰ স্থানত চাবলৈ গ'লে দুটা ঘৰ চাব লাগিব এটা হৈছে ইনকাম বা যিটো ইনকামিং গেইন বা আপোনাৰ লাভ যিটো হয় আৰু এটা হৈছে আপোনালোকৰ ছেভিংছ যিটো জমা ধন বুলি কোৱা হয় চ' ইনকামৰ ক্ষেত্ৰত প্ৰথমতে যদি লাভৰ ক্ষেত্ৰত চাওঁ ইনকামৰ স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো যিহেতু বৰ্তমান ভাগ্যৰ স্থানত আছে এঘাৰ তাৰিখলৈকে যদিও শত্ৰুগৃহস্থ হৈ আছে বৰ্তমান সময়ছোৱাত আপোনালোকৰ সাহস পৰাক্ৰমৰ জৰিয়তেও আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত বৃদ্ধি হ'ব নতুন নতুন সুযোগ সুবিধা অবভিয়াছলি আহিব কিমান তাৰিখলৈকে এঘাৰ আগষ্ট তাৰিখলৈকে চ' এঘাৰ আগষ্ট তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো যে মই অলৰেডি কৈছোঁ যে নিশৰাই যিহেতু সম কৰ্মস্থানত থাকিব ইনকামৰ স্থানৰ অধিপতি ইনকামৰ ক্ষেত্ৰত সুযোগ সুবিধাবিলাক আহিব কিন্তু আপোনালোকে সেই সুযোগ সুবিধাটো লৈ তাক ফলপ্ৰসূ কৰি আপোনালোকে ইনকামত বৃদ্ধি কৰাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হ'ব অধিক কষ্ট কৰিবলগীয়া পৰিবই পৰিব তাৰপিছত যদি ছেভিংছৰ ঘৰত চাওঁ ছেভিংছৰ স্থানৰ অধিপতি হৈছে শনিগ্ৰহটো আৰু ছেভিংছৰ ঘৰতে বৰ্তমান ইয়াতে বহি আছে শনিগ্ৰহটো যিহেতু এটা শ্ল' মুভিং প্লেনেট হয় প্ৰতিটো কামতে অলপ মানে পলম কৰাই আপোনালোকৰ যিটো ছেভিংছ হ'বলগীয়া আছে ছেভিংছটো আপুনি যদি ভাবিছে এইটো মাহত ইমানখিনি জমা কৰিম আপোনালোকে এইটো মাহত নহয় নেক্সট মাহতহে যায় সিমানখিনি হ'ব অৰ্থাৎ বৰ্তমান সময়ছোৱাত আপোনালোকে ছেভিংছৰ ক্ষেত্ৰত অলপ পূৰ্ব পৰিকল্পিতভাৱে আপুনি কাম কৰিব লাগিব ছেভিংছৰ ক্ষেত্ৰত নহ'লে শনিগ্ৰহটোৱে মানে আপোনালোকক অসুবিধা অলপ বা পলমৰ সৃষ্টি কৰিব আপুনি যদি অন্যায় পথেৰে ইনকাম কৰিছে তেতিয়াহ'লে তাক ছেভিংছত ৰূপান্তৰিত কৰাৰ ক্ষেত্ৰত অবভিয়াছলি প্ৰব্লেমৰ ক্ৰিয়েট হ'ব তাৰপিছত যদি চাওঁ এতিয়া আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰ কৰ্মস্থানৰ ক্ষেত্ৰত চাবলৈ গ'লে আপোনালোকৰ দশম গ্ৰহটো চাব লাগিব এই দশম ঘৰৰ অধিপতি হৈছে বুধ গ্ৰহটো আৰু আপোনালোকৰ ব্যৱহাৰ স্থানৰ অধিপতি হৈছে বুধ গ্ৰহটো বৰ্তমান ন আগষ্ট তাৰিখলৈকে ইয়াতে আছে এইটো কৰ্মস্থানৰ অধিপতি যিহেতু এটা অশুভ ঘৰত বা কষ্টৰ ঘৰ মৃত্যুতুলক কষ্টৰ ঘৰত বহি আছে এইটো অৱশ্যে এটা ক্ষেত্ৰত ভাল হ'ল আপোনালোকৰ এষ্ট্ৰলজি বা অকাল ছাইন্সেছ ৰিচাৰ্চ ৰিলেটেড যিবিলাক কাম হয় অনুসন্ধান ৰিলেটেড যিবিলাক কাম হয় সেইবিলাকৰ ক্ষেত্ৰত যথেষ্ট ভাল দেখা গৈছে তাৰপিছত বুধ গ্ৰহটোৱে অহা ন আগষ্ট তাৰিখে যেতিয়া মিত্ৰ গ্ৰহটো আপোনালোকৰ ভাগ্যৰ স্থানত সোমাব সেইখিনি সময়ছোৱাত আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা আহিব আপোনালোকৰ চৰকাৰী চাকৰিৰ ক্ষেত্ৰতো যথেষ্টখিনি ভাল ফল দেখা গৈছে সোতৰ আগষ্টৰ তাৰিখৰ পিছত ৰবি গ্ৰহটো যেতিয়া স্বগৃহস্থ হয় আপোনালোকৰ ভাগ্যৰ স্থানতে সোমাব ভাগ্যৰ স্থানৰ অধিপতি হৈছে সেইখিনি সময়ছোৱাত চৰকাৰী চাকৰিৰ ক্ষেত্ৰত বহুতেই সুবিধা আহিব আপোনালোকৰ ভাগ্যৰ ফালৰ পৰা ছাপৰ্ট যথেষ্ট হ'ব কেৱল লাগে আপোনালোকক অলপ প্ৰিপেৰেচন প্ৰিপেৰেশ্যন কৰি আগবাঢ়িব তেতিয়া আপোনালোকৰ ভাগ্যৰ ক্ষেত্ৰত চৰকাৰী চাকৰিৰ ক্ষেত্ৰত বিশেষ ভাল দেখা গৈছে বিশেষকৈ যিবিলাক টিচিং ৰিলেটেড প্ৰফেচনত জড়িত হ'ব বিচাৰিছে কাৰণ কিয় কৈছো বৃহস্পতি গ্ৰহটো দৃষ্টি পৰি আছে আপোনালোকৰ ভাগ্যৰ স্থানত আৰু ৰবি গ্ৰহটো যেতিয়া ভাগ্যৰ স্থানৰ ভাগ্যৰ ফালৰ পৰা আপোনাৰ পাব আৰু আপোনালোকৰ যথেষ্টখিনি ভাল দেখা গৈছে কেতিয়া ভাল দেখা গৈছে সোতৰ আগষ্ট তাৰিখৰ পিছত ৰবি গ্ৰহটো যেতিয়া আপোনালোকৰ ভাগ্যৰ স্থানত আহিব তাৰপিছত যেতিয়া তেতিয়া ভাগ্যৰ স্থানত পিতাৰ স্থানত ধৰ্মস্থানৰ ক্ষেত্ৰত মইতো ক'লো অলৰেডি যে মংগল গ্ৰহটো গোটেই মাহটো সেইটো থাকিব বৰ্তমান সময়ছোৱাত গুৰুজনৰ ফালৰ পৰা আপোনালোকক অলপ ধৰি লওক প্ৰেছাৰ দিব পাৰে কামৰ কাৰণে এইখিনি সময়ছোৱাত আপোনাৰ গুৰুজনৰ ফালৰ পৰা আপোনালোকৰ অলপ ষ্ট্ৰিক্ট অলপ তেওঁ ষ্ট্ৰিক্টলি আপোনাক অলপ শাসন কৰিবলৈ বিচাৰিব বৰ্তমান সময়ছোৱাত বুধগ্ৰহটো যেতিয়া আপোনালোকৰ মানে শিক্ষাগুৰু বা আপোনাৰ পিতাৰ স্থানত আহিব তেতিয়া আপোনালোকৰ বুদ্ধিৰ জৰিয়তে আপোনাক গুৰুজনক সহায় কৰিব আপোনাক কথা বতৰাৰ জৰিয়তে হ'লেও এইখিনি সময়ছোৱাত আপোনাক নিশ্চয় ছাজেচন দিয়াব তাৰ পৰা আপোনাৰ লাভ দেখা গৈছে তাৰপিছত এতিয়া যদি চাওঁ আপোনালোকৰ প্ৰেমৰ স্থানৰ ক্ষেত্ৰত প্ৰেমৰ স্থানৰ অধিপতি হৈছে আপোনালোকৰ কাৰণে মংগল গ্ৰহটো আৰু আপোনালোকৰ বিবাহৰ স্থানৰ অধিপতি হৈছে বুধ গ্ৰহটো মংগল গ্ৰহটো বৰ্তমান ভাগ্যস্থানত আছে প্ৰেমৰ স্থানৰ অধিপতি যে ভাগ্যৰ স্থানত যিহেতু মিত্ৰ গৃহস্থ গোটেই মাহটোৱে যিহেতু থাকে আপোনালোকৰ প্ৰেমৰ ক্ষেত্ৰত যথেষ্টখিনি ভাল দেখা গৈছে বুধ গ্ৰহটো অহা ন আগষ্ট তাৰিখৰ পিছত যিহেতু ভাগ্যৰ স্থানত সোমাব চ' মংগল আৰু বুধৰ যিহেতু ইয়াতে জুতি বনাব দুয়োটা যদিও শত্ৰু গ্ৰহ হয় তথাপিও আপোনালোকৰ প্ৰেমৰ বা আপোনাৰ বিবাহৰ স্থানৰ অধিপতি আহি যিহেতু আপোনালোকৰ ভাগ্যৰ স্থানত সোমাই একেলগে জুতি বনাব চ' এইখিনি সময়ছোৱাত আপোনালোকক প্ৰেমক বিবাহত ৰূপান্তৰিত কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি ভাল সময় দেখা গৈছে যিসকলে কাৰোবাক নিজস্বভাৱে চাই থৈ দিছে ল'ৰা বা হওক বা ছোৱালীয়ে হওক তেওঁলোকৰ কাৰণে অহা ন আগষ্ট তাৰিখৰ পিছৰ পৰা যথেষ্টখিনি পজিটিভ চাঞ্চ আছে আপোনালোকে যি ধৰি লওক আগবাঢ়িব বিচাৰিছে এইখিনি সময়ছোৱাত আপোনালোকে নিশ্চয় ঘৰুৱাভাৱে হলেও আগবাঢ়িব পাৰে আপোনালোকৰ ভাল দেখা গৈছে তাৰপিছত আপোনালোকৰ যদি এতিয়া চাওক পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰত পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰতো মই ক'লো যে বুধ গ্ৰহটো যে আপোনালোকৰ পাৰ্টনাৰশ্বিপৰ স্থানৰ অধিপতি হয় চ' এইখিনি সময়ছোৱাত বুধ গ্ৰহটো য' গৈ যিহেতু ন তাৰিখলৈকে এটা সুভগৰত আছে অলপ কষ্টত বৃদ্ধি দেখাইছে কিন্তু ন আগষ্ট তাৰিখৰ পিছত আপোনালোকৰ ভাগ্যৰ স্থানত যেতিয়া বুধ গ্ৰহটো আহিব আপোনালোকে নিশ্চয় ভাল ফল আশা কৰিব পাৰিব বৰ্তমান ন আগষ্টৰ তাৰিখলৈকে অলপ অসুবিধা আছে ন আগষ্ট ধৰি লওক দহটামান বজাৰ পৰা ভালেই আছে হা দিনৰ চ' এইখিনি সময়ছোৱাত আঠ আগষ্টৰ তাৰিখলৈকে বোলে ধৰি লওক এইখিনি সময়ছোৱাত আপোনালোকৰ ব্যৱস্থা ক্ষেত্ৰত অধিক কষ্ট দেখা গৈছে চ' এইখিনি সময়ছোৱাত অলপ সাৱধানে ইনভেষ্টমেণ্ট কৰিব বেছি ডাঙৰ ইনভেষ্টমেণ্ট নকৰিব অন্যথা আপোনালোকৰ অলপ অসুবিধাত মানে পৰিব পাৰে তাৰপিছত আপোনালোকৰ যদি উচ্চ শিক্ষাৰ ক্ষেত্ৰত চাওঁ উচ্চ শিক্ষাৰ স্থানৰ অধিপতি মংগল গ্ৰহটো যিহেতু আপোনালোকৰ ভাগ্যৰ স্থানত গৈ বহি আছে আগষ্টৰ মাহটো গোটেই থাকিব চ' এইখিনি সময়ছোৱাত আপোনালোকৰ যথেষ্ট ভালেই দেখা গৈছে তাৰপিছত আপোনালোকৰ উচ্চ শিক্ষাৰ স্থানত বহি আছে চন্দ্ৰগ্ৰহটো প্ৰতি আঢ়ৈ দিনৰ মূৰে মূৰে যিহেতু সলনি হ'ব এইটো ক্ষেত্ৰত মই নকওঁ আৰু ইয়াতে দৃষ্টি অইন গ্ৰহৰ নাই যিহেতু ইয়াৰে স্থানৰ অধিপতি মংগল গ্ৰহটো ইয়াতে ভাগ্যৰ স্থানত আছে আপোনাৰ গুৰুজনৰ ফালৰ পৰাও আপোনালোকৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত নিশ্চয় সহায় পাব আপোনাৰ যোন মেণ্টৰ বা গাইড থাকিব তেওঁৰ পৰা নিশ্চয় আপুনি সহায় লাভ কৰিবলৈ সমৰ্থ হ'ব ৰবি গ্ৰহটোৱে অহা সোতৰ তাৰিখে যেতিয়া ইয়াতে সোমাব আকৌ মংগলৰ চাপৰ্ট বৃদ্ধি হ'ব আৰু যিহেতু আপোনালোকৰ গুৰুজনৰ স্থানৰো অধিপতি হয় ৰবি গ্ৰহটো বা ভাগ্যৰ স্থানৰো অধিপতি হয় চ' এইখিনি সময়ছোৱাত আপোনালোকৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত নতুন নতুন বাট মুকলি হ'বই হ'ব এতিয়া যদি চাওঁ আপোনালোকৰ সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো সাধাৰণ শিক্ষাৰ স্থানৰ পৰা যিহেতু দ্বাদশস্থ হৈ আছে চ' এইখিনি সময়ছোৱাত আপোনালোকৰ সাধাৰণ শিক্ষা অৰ্থাৎ যিসকলে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী লেভেলত এক্সাম দিবলৈ গৈ আছে তেওঁলোকে অলপ অধিক কষ্ট কৰিব লাগিব অধিক কষ্ট নকৰিলে এইখিনি সময়ছোৱাত আপোনালোকৰ পঢ়িব মন নাযাব পাৰে কিন্তু এটা কথা চাব যে আপোনাৰ সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি বৃহস্পতিৰ যিহেতু আপোনালোকৰ সপ্তম দৃষ্টি আপোনাৰ ভাগ্যস্থানত আছে চ' এইখিনি সময়ছোৱাত আপোনালোকৰ এক্সপেক্টেড ৰিজাল্টখিনি পাব আপোনালোকৰ যিখিনি ধৰি লওক এক্সপেক্টেড ৰিজাল্ট বা আপুনি যিখিনি আশা কৰে পৰীক্ষাত নম্বৰ পাব বুলি সেইখিনি আপোনালোকে এইখিনি সময়ত পাবই পাব চ' সেইটো চিন্তা কৰিব নালাগে আপোনালোকৰ বুদ্ধিস্থানৰ অধিপতি যিহেতু ভাল অৱস্থাত আছে চ' এইখিনি সমস্যাত আপোনালোকে ভাল ৰিজাল্ট কৰিবলৈও সমৰ্থ হ'ব চ' আজিৰ এই ভিডিঅ'টোত মই ধনুৰাশিৰ লোকসকলৰ বাবে অহা আগষ্টৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জনালোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ